গুড মৰ্নিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই আজি তোমালোকৰ কাৰণে একেবাৰে প্ৰথমৰ পৰা যিসকলে ইংৰাজী শিকিম বুলি ভাবা বা যিসকলে ভাবা যে ইংৰাজীত খুব ভাল, যিসকলে অনুমান কৰা যে ইংৰাজীত কথা ক'ব পাৰিলে ভাল লাগিব, তেতিয়া সেইসকলৰ কাৰণে মানে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মই এটা বিশেষ ক্লাছ আৰম্ভ কৰিছোঁ। ক্লাছটো এনেকুৱা যে মই লিখিছোঁ চাম ইউজফুল এণ্ড স্মল চেণ্টেঞ্চ, একেবাৰে ক্ষুদ্ৰ একেবাৰে সৰু সৰু দুটা তিনিটা কথাই হোৱা এটা বাক্য, যিটো বাক্য নেকি আমি ইজনে সিজনৰ লগত সচৰাচৰ মানে সদায় ব্যৱহাৰ কৰোঁ, মানে আমি ব্যৱহাৰ কৰিব লাগে। উই আৰ অলৱেজ ইউজিং জাষ্ট দিছ চেণ্টেঞ্চেছ। এতিয়া মই এই চেণ্টেঞ্চকেইটা মই তোমালোকৰ এইটো ছিষ্টেম মই বুজাব বিচাৰিছোঁ, যিটো মানে যেনেকৈ আমি কথাবিলাক মানুহৰ লগত ইজনে আনজনৰ লগত কোনটো পৰ্যায়ত কেতিয়া কেনেকৈ আৰু কি ধৰণে আমি এই কথাবিলাক এজনে আনজনৰ লগত ব্যৱহাৰ কৰোঁ, এই বিষয়টো মানে এনেকৈ এই ক্লাছটো সেইটো কাৰণে মই তোমালোকক আৰু ক্লাছ শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মই আশা কৰোঁ ক্লাছটো তোমালোকে চোৱাৰ আগে মানে চোৱাৰ পিছত যদি ভাল লাগে লাইক কৰিবা আৰু সম্পূৰ্ণ ক্লাছটো চাবা বুলি মই আশা ৰাখিলোঁ। এইটো বিশেষকৈ ষ্টুডেণ্টৰ কাৰণে, যিসকলে ইংৰাজী শিকিব বিচাৰে বা দুই চাৰি কথা ক'ব বিচাৰে তেওঁলোকৰ কাৰণে। ক্লাছটো হ'ল চাম ইউজফুল এণ্ড স্মল চেণ্টেঞ্চেছ, কিছুমান প্ৰয়োজনীয় দৰকাৰী আৰু একেবাৰে সৰু বাক্য। গুড মৰ্ণিং, আমি সচৰাচৰ এজনে আনজনৰ লগত কওঁ গুড মৰ্ণিং। তাৰপিছত হেভ এ নাইচ ডে, হেভ এ নাইচ ডে, তোমাৰ দিনটো শুভ হওক বা ভাল হওক, মানে তোমাৰ দিনটো ভাল হওক, হেভ এ নাইচ ডে। গুড মৰ্ণিং, তোমাৰ মানে সুপ্ৰভাত, শুভ দিন এনেকৈ কোৱা হয়। প্লিজ চিট ডাউন, প্লিজ চিট ডাউন, অনুগ্ৰহ কৰি বহা। প্লিজ হেভ এ চিট, এইটো চিট মানে হ'ল বহা, এইটো চিট মানে হ'ল আসন য'ত আমি বহোঁ, সেইটো কোৱা হয় প্লিজ হেভ এ চিট, অনুগ্ৰহ কৰি বা এটা চিট তুমি গ্ৰহণ কৰা, আসন গ্ৰহণ কৰক বুলি আমি কওঁ যে আসন গ্ৰহণ কৰক। আইড লাইক টু টক টু ইউ, আইড লাইক টু টক টু ইউ, মই তোমাৰ লগত কথা পাতিব বিচাৰোঁ। আইড লাইক টু টক টু ইউ। হাউ আৰ ইউ, তুমি কেনে আছা। হাউ আৰ ইউ, হাউ আৰ ইউ, তুমি কেনে আছা। আৰ ইউ অ'কে, আৰ ইউ অ'কে, তুমি ভালে আছানে, তুমি ভালে আছা না, আৰ ইউ অ'কে। হাউ ডু ইউ ডু, তোমাৰ কেনে চলিছে। হাউ ডু ইউ ডু, তোমাৰ এতিয়া কেনে চলিছে। আই এম গুড, আনচাৰটো আমি ইয়াৰ পৰা এনেকৈ দিওঁ, আই এম গুড, আই এম ফাইন, থেংক ইউ। আই এম ফাইন বুলি কৈ থেংক ইউ ক'বলৈ আই এম গুড, থেংক ইউ। আই এম গুড বা আই এম ফাইন, থেংক ইউ। তাৰপিছত আছে প্লিজ টেল মি, প্লিজ টেল মি, মোক কোৱা, তুমি কি ক'বলৈ আহিছা মোক কোৱা। প্লিজ টেল মি হোৱাট এবাউট ইউ, তোমাৰ কি হৈছে বা তোমাৰ বিষয়ে মোক, তুমি কি হৈছে বা তোমাৰ কেনেকৈ চলিছে, তুমি কেনেকৈ আছা। এজন অতিথি আলহী বা কেনেকৈ কোনোবা এজন বিপদত পৰি অহা মানুহক আমি এনেকৈ কওঁ যে প্লিজ টেল মি হোৱাট এবাউট ইউ, তোমাৰ বিষয়ে বা তোমাৰ কি হৈ আছে, তুমি কেনেকৈ চলি আছা, এই বিষয়টো মোক কোৱা, হোৱাট এবাউট ইউ। তাৰপিছত হোৱাট ইজ ৰং উইথ ইউ, হোৱাট ইজ ৰং উইথ ইউ, তোমাৰ লগত কিবা ভুল হৈছে নেকি, মানে একচুৱেলি এই কথাৰ অৰ্থ এইটোৱে যে তোমাৰ কি অসুখ হৈছে, তোমাৰ কি অসুবিধা হৈছে, তোমাৰ কি সমস্যা হৈছে, সেইটো হ'ল হোৱাট ইজ ৰং উইথ ইউ। তাৰপিছত আছে মানে আনচাৰত যদি ক'বলৈ যায় এনেকৈ যে অহ ন, নাই, অহ ন আই এম ফাইন, মই ঠিকে আছোঁ, মোৰ একো হোৱা নাই, তেতিয়াহ'লে সেইটো এনেকৈ থাকিব। তাৰপিছত আছে আই এম ছাফাৰিং ফ্ৰম ইলনেছ, আই এম ছাফাৰিং ফ্ৰম ইলনেছ, মই বেমাৰত ভুগি আছোঁ, জাষ্ট এনেকৈ আমি কথাবিলাক কওঁ। তাৰপিছত আছে প্লিজ হেল্প মি, মোক হেল্প কৰা, মই অলপমান বিপদত আছোঁ, আই এম ইন মানে এই বিষয়টো প্লিজ হেল্প মি কেতিয়া কোৱা হয়, মই যেতিয়া নিশ্চয় কিবা বিপদত থাকোঁ তেতিয়াহে কোৱা হয় যে মোক অলপমান হেল্প কৰা। প্লিজ গিভ মি চাম মানি, মোক কেইটামান টকা দিয়া, মোক কেইটামান টকা দিয়ক, একচুৱেলি প্লিজ বুলি ক'লে তাত দিয়ক, মোক কেইটামান টকা দিয়ক, মানে মোক অলপমান হেল্প কৰক। আই ৱান্ট টু গ' নাও, মই এতিয়া যাব বিচাৰোঁ, মানে অলপ সময় বহি কথা পতাৰ পিছত হয়তো কোনোবাই কয় নাই মই এতিয়া উঠোঁ বা মই এতিয়া যাব বিচাৰোঁ, সেইটো আমি এনেকৈ ক'ম যে আই ৱান্ট টু গ' নাও। তাৰপিছত প্লিজ লিভ মি এল'ন, কেতিয়াবা কথা পাতি থকাৰ পিছত যদি এনেকুৱা বিৰক্ত অনুভৱ হয় যে মোক অকলে এৰি দিয়া, মই বেছি ভাল পোৱা নাই কথা পাতি, গতিকে মই অকলে থাকিব বিচাৰোঁ, প্লিজ লিভ মি এল'ন, মোক অকলশৰে এৰি দিয়া। তাৰপিছত আছে লাষ্টত মই এটা বাক্য লিখিছোঁ যে থেংক ইউ মিট মি এগেইন, থেংক ইউ মিট মি এগেইন, ঠিক আছে বাৰু মোক পিছত লগ কৰিবা। এনেকুৱা ধৰণৰ কিছুমান বাক্য আমি যিসকল অলৰেডি নিউ লাৰ্ণাৰ, মই ক্লাছটো সম্পূৰ্ণ নতুন লাৰ্ণাৰৰ কাৰণে ৰেডি কৰিছোঁ। থেংক ইউ ফৰ ৱাচিং।